I'm not sure if you're a subscriber. Yeah, I'm a subscriber. I'm a subscriber. I'm a subscriber. মইটা হেগলো জিএস রত কারণ মানে সোশ্যাল মিডিয়াত বৰকে ভাইৰেল হৈ আছে লাইন পাতি খাব লগা এটা জায়গা এআই হৈছে যে আই লাভ স্টারবাকস ইয়াত আহি গৈছো আজি তো সাৱাৰ উপলক তো হে বলবন ৰে বৰ কি খবৰ আপোনাৰ বৰ খবৰ নিছয় ভাল আৰু সাউক মোৰ প্ৰথমতে মোৰ মাস্ক খন চাইলো মই আজি আহিছো মানে দেখাতে পালে পত আহিছো তো জিএস রত থকা নতুন কে মানে উদ্বোধন হোৱা স্টারবাকস কফি Starbucks coffee da hiso aru moi okole aha nai moi mane lok thorim lahe lahe kun ahiso moi dekhai asu the first time yat ahiso aru sao moi ola mane experience loi sao ne ki koi kenuka coffee ki mane iman dami bapre ki or kane iman dami bapre na dual to blog blog ei phale ase amar kiran ba hi kiran ba to kiran ba ekdom ahi goise kharu pitiar pura taste kor kharu pitiar pura ahi goise I'm going to go to the coffee. Bolog aru dami coffee khao Kiran bar jot Starbucks dekhiye aslo ahi golu dio kasi finally ami kumai hilu aru ei hoise bitor bhag apnalogo dekhuau aru yat order dibo lage aru menu khonu dekhai dibo menu khon upor ase iman halke chini na pai thabru dekhai aslo zoom kori gine aru yat kumabo karone lage vaccine certificate second dose hobo lagibo ete kumabo dibo no hole nibi to ami dekhalaru to bola dikhe mera to hos ur gaya coffee ka dam dekke matlab 190 dokar talat eku nai so 190 dokar uporot holeu to khaboi likbo Coffee cafe kaane bhal lage karon naam likhi diye na kintu naam tu imane botla ke likhi dise mane iman dami coffee kintu botla ke likhi dise aro kapot naamu likhi diye mane coffee kapot mane naam likhi diye nijor nijor mane ji cha hetu naam likhi dibo pare no likhi ase bohi bolu ekia aro amar table to sob tikla de bula dami tin jan manu bohi goiso mane pura tepati dikhe kham aro mane kham buli aiso aji coffee taku iman damor coffee amar coffee tur dam kiman 190 to 35 mane nukar mane lowest 190. So, dekhi lene amar mane plate khali cup khali thai
খতম কৰি দিওঁ কাৰণ পইচা দিয়া বস্তু ন এনেইটো এৰি কৰি দিওঁ কিন্তু অকণমান এৰি দিছোঁ আৰু এইটো মানে অলপমান নিয়ম আৰু অকণমান এৰা কিন্তু বায়ে এতিয়া মোৰ কাৰণে কি বস্তু এটা আনিছে গিফ্ট এটা আনিছে দেখাব এইয়া এইটো বোলে কিবা মেজিক কাপ হয় ন কাপটো কি হয় বায়ে ক'ব কি কৰে ইয়াতে ইয়াতে পানী গৰম পানী দিলে বা তুমি চাহ খালে বা কফি খালে ইয়াতে এইটো এনে ব্লেক কালাৰ থাকে তেতিয়া তোমাৰ মানে ফটো ওলাই আহিব ৱাও গাড়ী পুরা ফুল হয়ে গেল দেখা পাইছেনে আমি আহতে মানে খালি আছিলে আৰু আমি ৰিল চিল বনালো ফটো উঠিলো আৰু এতিয়া যাওঁ বাও ঘৰত যাব তেজপুৰ আৰু মোৰো কাম এটা আছে কাম মানে মই আজি এটা গোপ্রো কিনিম তাতে গৈ আছো কিনিবৰ কাৰণে আৰু ক'ৰ পৰা কিনিম কি কথা ভিডিঅ'টো চাই দিলে গম পাব অলপমান গম পাইছেই বাৰু তথাপিতো আৰু কিৰণ বাক বহুত বহুত থেংক ইউ যে ইমান দূৰৰ পৰা আহি লগ কৰিলে আৰু অঁ আৰু তাৰ কোৱাই দিয়ে নহয় কিৰণ বাৰ এটা চেনেলো আছে তো কিৰণ বাৰু ভিডিঅ' বনাই বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনাই ব্লগ বনাই তো আপোনালোকে চাব মই ডেছক্ৰিপশ্যনত লিংক দি দিম বাৰু এতিয়া ব্লগ তাতে যাওঁ কিনিবৰ কাৰণে 3 hours later তো ফাইনালি মিনতি গ্লয় আহি গলো ব্রিজৰ ওপৰত আৰে ইয়া ব্রিজ আমাৰ খানমাৰি ব্রিজ আৰু ইফালে আছে আমাৰ বিকাশ দা আজি সেলসম্যান হৈছো আৰু মোৰ কাষ্টমাৰ মধুস্মিতা এটা হিৰো এ বিক্ৰী কৰিব আহিছে ইয়াতে হিৰো এ হিৰো আজা আজা ইয়াতে বহি আছে বিক্ৰী কৰি আছে বিকাশ দা বহি কিনে বিক্ৰী কৰি আছে হিৰো এ একটু বিক্ৰী কৰি আছে তো মই বজাৰ নহয় দে এটো মোৰ হয় পাঁচৰ বস্তু যেটো মই এটা নতুন সেটআপ লৈছো এটো ঘৰত এনে থাকিব বহুত আৰু ইউজ হৈ থাকিব তা ইউজ কৰিব কাৰণ এইবোৰ বস্তু এনেই পেলাই থৈ দিলে আৰু ভাল নালাগে তাই যিহেতু এতিয়া নতুনকে মটৰ ব্লগ কৰিম বুলি কৈছে ধুনীয়াকে তাইক এই বস্তুটো দিছো আৰু এই বস্তুটো কন্যাকুমাৰী গৈছে লাডাখ গৈছে আৰু কেমেৰা মই যেতিয়া কিনিছিলো 2 lakh আছিলে 2 lakh আপোনালোকে চাব তাইক বহুত কম দামত দিছো আৰু লগতে কিমান বস্তু দিছো মই তাকে দেখাই আছো আপোনালোকক দিয়া উলুৱা এইটো চা এইটো কেমেৰা এইটো লগতে আছে তোমাৰ কি জানা এইটো এইটো দেখাই দিয়া আসল কেমেৰা এইটো হয় এইটো চা হিৰো এইটো আকৌ 7 দিয়া বুলি কবা এইটো মেইন কেমেৰা হয় মই কেমেৰাৰ বিষয়ে একো নাজনো দে এই কেমেৰা এটা বেটৰী এটা ভিতৰত আছে জানিব লাগিব ইউটিউবত চাৰ্জ মাৰিব এইটো কেমেৰাৰ লগত এটা বেটৰী এইটো ভৰিখন দাঙি দি সেৱা কৰো দে একবাৰ সেৱা কৰো দে এইটো চুপ আৰু আমি মোমো খালো অলৰেডি ভিডিঅ' কথা নহ'ল তাৰমানে গোপ্ৰ কিনা মানে পাৰ্টি আৰু নেকি আজি অলপমান চুপে খাও মোমোটো খালোৱে মজা ৰোল আৰু মোমো অ কেমেৰা লাভাৰ্টি ৰোল আৰু মোমো মানে গাঁৱৰ পৰা আহিকে
direct GoPro lolesu moto vlogging aru start korim negi ekdam moto vlog kordi kordi moja kene hobo moja hobo comment korile bhalo ba aru viewers e lage na lage lagbo lagbo to ajir video ei khinite samapto korilu next video aru dhamakedar ধামাকেদার সরি ধামাকেদার আহি আছে গটিকে সাই থাকিব ওর চ্যানেলটো আৰু যদি নতুন কৈ আছে তেনহলে কৰি দিব সাবস্ক্রাইব বাই বাই।